থিয়েটার টাইপ হয়ে আছে কেটামান একটিং মানে বিরাট অভার হয়ে আছে মানে থিয়েটার টাইপ এটা বেয়া পাই লাভ নাই মানে প্রস্তুতি পরাখর বাঘ মানে গুড দৌড়ি দৌড়ি যাম অসমীয়া সিনেমা চাম গঙ্গা এখনই বুটি গঙ্গা এখনই বুটি গঙ্গা মাক আমি সেৱা কৰিবলে যাম তই কবি অসমীয়া চিনেমা চাম ই কোৱা পিছত এবাৰ প্ৰেক্টিছ নাযাবি হা নক দৌৰি ঐ দিম অসমীয়া চিনেমা চাম ক নক অসমীয়া চিনেমা চাম অহনৰ চিনেমা চাইগা অ'কে ঠিক আছে তই ক দৌৰি দৌৰি যাম তই ক গুড হ'ব এনেকে একে ৰেডি হা যেতিয়া ই কৈ হ'ব তেতিয়াহে ডুব মাৰিবি হা দেখ আমি এনেকে উঠি লওঁ এতিয়া পাৰ লাগে আৰু মোৰ লগত আছে আপোনালোকে আগৰ ভিডিঅ'টো চাইছিল বি বি ফিল্ম চিটিৰ অ'নাৰ এইজনা খালি পানীখিনি বহুত ৰদ না লগতে শুকাই গ'ল আকৌ আহি যাব আকৌ আমি বঢ়িয়া বস্তু আপোনালোকক দেখুৱাম য'ত মহাপাত চিকুণাই আছে এতিয়া আমি আচলতে দেখুৱাম গংগা চিনেমাখন হয় কি কেনেকুৱা কি বস্তু ভাল হ'লেও ক'ম বেয়া হ'লেও ক'ম সেইটো বেয়া পাই লাভ নাই আগতে কৈ থোৱা হৈছে নামি লওঁ এতিয়া গাড়ী পা দৌৰি দৌৰি যাম অসমীয়া চিনেমা চা দৌৰি গৈ আছে নহ'লে চিনেমা হল দৌৰি যাব লাগিব অ' মোৰ লগত কোন আছিলে বাৰু মোৰ লগত অ' এছ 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 মই চিনাকি কৰাই দি আছোঁ মোৰ লগত আছে আমাৰ যশস্বী পৰিচালক বিমল বৰা যশস্বী আমাৰ গ্ৰাফিক্স ডিজাইনাৰ দেৱু টিকলা লোৱা বলা আমাৰ অসমীয়া চিনেমা দৌমাই দৌমাই যাম অসমীয়া চিনেমা চাম এইখন গংগা দাদা সময় নাই দেই চৰি দৌৰি দৌৰি যাম অসমীয়া চিনেমা চাম আজি দৌৰি দৌৰি যাম অসমীয়া চিনেমা চাম মানে বাইদেউ মানুহ চানুহ আহিছে না নাই চম চম মানুহ কিয় এনেকুৱা কেইটা বাজিলে পঞ্চল্লিছতহে দেখিছে দৌৰি দৌৰি আহি অসমীয়া চিনেমা চালে কিমান সোনকালে পাওঁ তিনিটাত পালাওঁহি তিনিটা পঞ্চল্লিছৰ শ্ব'টো কাৰণে চাওক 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 আমি বহুত কষ্ট কৰি পেলাই আহিলোঁ দৌৰি দৌৰি আমি হ'লোঁ ফাৰ্ষ্ট দৰ্শক গতিকে চিনেমাখন যাতে ভাল হয় আকৌ ঔম নম শিৱ ন বাইদেউ আৰু যোন আহে চব দৌৰমাৰি দৌৰমাৰি আহিব লাগিব আজি আৰু সোমাওঁতে দৌৰ মাৰি যাম চাপ মাৰিব তাৰমানে অঁ য়েছ মানে এতিয়া যে খালি হৈ আছে দৌৰ মাৰি জাপ তাপ মাৰি পেলাই পৰিব উপায় নাই ন আৰু এটা ক'লে এটা কমেণ্ট দিলে নাই এনেকুৱা হ'ল বঢ়িয়া হ'ল আকৌ বহুত হেৰি মনত পাইছোঁ বম চম লৈ আহিছ নেকি চাব লাগিব না এতিয়া আমি এটা পপকৰ্ণ ল'ম এই দৌৰাটোত লাগিব ন অসমীয়া চিনেমা আৰু মানুহ অহা দেখিছ আজি এইকেইটা এইকেইদিন শ্ব' কেনেকুৱা হৈছে এই আমাৰ দেৱু আহি গ'ল অসমীয়া চিনেমাৰ জীৱন ৰক্ষা কৰিবৰ কাৰণে পৰিচালকে আহিছে আৰু ঘৰত বেলেগ কৈ আহিছে ঘৈণীয়েকক যে পঢ়ি লৈ চোৱাব সেনেকৈ আহিব পাৰিছে এইবিলাক হ'ল ঘৈণী বৌ নাইচ বঢ়িয়া এনেকুৱা শাস্তি দিব য'ত হাফ পেণ্ট পিন্ধিও আহিব নহ'লে যোনটো মানুহে বিয়া পাতি পেলাই এনেকুৱা চুপ টাইপ পেলাই আহে তেতিয়া গম পাব কণ্ট্ৰল কৰিব পৰা নাই বৌৱে পাইছে বঢ়িয়া
এডিয়া আৰু ভালে দুনিয়া কে বহিয়া ফটো পোষ্ট দিব কানে বহিয়া এটা ব্যাকগ্ৰাউণ্ড পাই ভালো ব্যাকগ্ৰাউণ্ড এটা পাই দুনিয়া পাবি কি মানু পালো হৈ এই সিরিয়াসলি আপুনি চাও এটো ব্যাকগ্ৰাউণ্ডত ফটো দিব পাই এটো পাই এডিয়া মৰিগাঁও থাকি পলা সিনেমা সাব হানসনা ফিলটো লগা নাই তাৰ মানে মৰিগাঁওতে যে এনেকা সিনেমা হলটা সিনেমা চাই আছো অ মানে এটো গানি টাইপ লাগি আছে হেভি হেভি ফিলিংস আছে মানে এনেকুৱা ফিল দিয়া ভিডিঅ'টো যদি অসমীয়া চিনেমা চালে মৰিগাঁও মানুহ নাহে আৰু আমাৰ জুবিন দা আছে ইয়াত কাঞ্চনজংঘা ৰত্নাকৰ ৰামধেনু পিছা অঁ মানুহ কিন্তু হৈছে দেই মানুহ আহিছে চব চেকিং চলি আছে বাহিৰৰো মানুহ আছে আজি মানুহ কিছু দেখা পাম আমি এতিয়া আমি ভিতৰত গৈ আছোঁ গংগা ডৌমাই ডৌমাই যাম অসমীয়া চিনেমা চাম চিটটো হ'ল এইখিনি গোটেইখিনি চিট অলপ গেলা গেলা লাগিছে অলপ দিয়ক অলপ হেৰি কৰি এচিটো চলাই দিয়ক এয়া আমি পালোঁ আহি গোটেইখিনি চাৰিওফালটো দেখুৱাই লৈছোঁ ধুনীয়াকৈ এইটো দৌৰা মোচনতে থাকিব লাগিব লাহে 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 কোৱা কোৱা ছিষ্টেম নাই আৰু আমাৰ ছিট নাম্বাৰ হৈছে এইটো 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 একে আগতে বহিছোঁ আ এইখিনিৰ পৰা আৰম্ভ কৰা আমি আজি গোটেইখন ল'মে আৰু পাঠেকৰ ঠাইত বহি লৈছোঁ আমাৰ বাপজন আছে দুইগৰাকী বাপজন আৰু নামটো এনেকুৱা হয় গংগা এখনি বুৱতিহিয়া এইটো লাগিব দেই গংগা এখনি অঁ দাদা অলপ পাংখাখন লগাই দিয়ক আমাৰ কোমোলা গাভৰু দেশৰ জীয়ৰীবিলাকো আহিছে লগত বৰমা আহিছে খুৰা আহিছে বহুত ধুনীয়াকৈ আমি একেলগে চবেই চাম বঢ়িয়া লাগিব আজি মজা জবৰদস্ত আৰু এটা পপকৰ্ণ সোমোৱা আগে আগে শেষ কৰি দিলে এইবিলাক খোৱা ভূত জমদূত এয়া আমাৰ সন্মুখত উপস্থিত হৈছে আমাৰ নিউজ লাইভৰ সংবাদদাতা মৰিগাঁৱৰ পৰা প্ৰাঞ্জল দাৰ লগতে পৰিয়ালৰ লোকসকল বৌ আছে আৰু আমাৰ টিকলি আছে বঢ়িয়া দেখিছা এতিয়া চবে কমেণ্টছ ল'ম বেয়া হ'লেও ক'ব লাগিব সত্যটোহে ল'ম ভাল হ'লেই একদম ফালি বুলি আহিব লাগিব চবৰ কাৰণে এয়া পৰিয়ালৰ লোকসকল লৈ বংগংগা এখনি বুৱতিয়া দেখিছে আমাৰ একদম বৰমা আহি আছে লগত আমাৰ মূলা গাভৰু দেশৰ জীয়ৰী আমাৰ মেম আহি আছে ছাৰ আহি আছে অঁ ভাল ভাল মেম আৰু আমাৰ টিকলাবিলাকো আহি আছে চাওক গংগা চাবৰ কাৰণে এইফালে পৰিয়াল ইয়েছ ভালে আছে অঁ চিনেমা এতিয়া আমি চাম ভালকৈ চাম হা তাকে হাই বঢ়িয়া আমি চাম এতিয়া এইয়া আপোনালোকৰ মঞ্চত গংগা প্ৰশ্ন সুধিলে লিখিব লাগিব এখন বুৱতি হিয়াৰ এই চটোৰ ইয়াৰ আগৰ চটোত অলপমান ব্লাৰ মাৰি থাকে কেমেৰা ফুটেজটো এইটো চটোটো ব্লাৰ মাৰি আছে মানে এইটো হ'ল ডাইৰেক্ট অন কেমেৰাত কৈছোঁ হা ষ্টৰিটো ভাল হৈছে ন ষ্টৰি মই ভাল পাইছোঁ ষ্টৰিটো মানে এই যে ইণ্টাৰভিউ আগৰ এই টাইমত অলপমান এনেকৈ লাগি থাকি থাকিছে এই গানকেইটাত অলপ অলপ লাগিছে কিন্তু গানকেইটা মানে অলপ দুখত আছে গানকেইটা ঠিকে আছে কিন্তু মহা মহান দেখিছোঁ কেইটামানত মোৱা মানুহৰ নিচিনা দেখে আৰু চকুৰো বিলিং বালাং হৈ থাকে এনেকৈ চোৱা সময়ত সেইজনে এইমাত্ৰ কৈছে থিয়েটাৰ থিয়েটাৰ ফিল্ড এটা আহে বুলি এইয়া একো নাই নহয় মানে আমি এক সঁচা কথাটো কৈছোঁ এইটো যিটো কম সঁচাটো কম চবেই আহিব চিনেমা চাবৰ কাৰণে গতিকে আহিবৰ কাৰণে অনুৰোধ কৰিছোঁ মজা ক্লাছ মানে চিনেমাখন আমি সত্যটো এইকাৰণে ক'ব পাৰিম কাৰণ স্ক্ৰীণখন মজা আছে য'ত আমি কে জি এফ টু চাইছোঁ এখন মৰিগাঁও চিনেমা হ'ল গতিকে মই সেইকাৰণে কৈ চাওঁ প্ৰথমে আহি লওক ফিলটো তেতিয়া পাব তেতিয়া আপুনি অনুভৱটো গম পাব থেংক ইউ কি বেয়া লাগিছে চিনেমাখন চাই সঁচা কথাটো কওক অন্তৰ কওক ছিৰিয়াছলি অঁ থেংক ইউ থেংক ইউ এইবিলাক শ্বট চাই থাকিলে কেমেৰা ফ'কাছটো মানে ব্লাৰ মাৰি যায় এইটো চাওক প্ৰস্তুতি পৰা হওক ধৰিবই নোৱাৰি
এতিয়া খে হে আইয়া ফুসন ক কিবাৰা ক বে ভাল ৰক গংগা সিনেমাখন চাইছো মই একদম কেমেৰা থার্ড ক্লাস কাহিনী মজা কোনবা কোনবা সিনত ইয়াত লাগি যায় কে লাগি যায় কিন্তু কেমেৰামেনটো মই শর্ট ফিল্ম কৰিব কাৰণে অনুৰোধ জনাম বিদুৰ ভাই কেমেৰামেনটো বিদু ভাই টাইপ শ্বৰ্ট ফিল্মৰ কাৰণে এক্সাৰচাইজ কৰিবৰ কাৰণে অনুৰোধ জনাইছোঁ কাহিনী মজা আছে কোনোবা সময়ত লাগি যায় ঢাপকে লাগি যায় অঁ চাব লাগে চাম এতিয়া কেইটা অঁ উন্নত মানৰ ইয়েছ মানে একেখন মানে একেখন হেৰিতে আমি চাইছিলোঁ কে জি এফ পুষ্পা একেখন পৰ্দাত এই পাঞ্জলে কিবা ক'ব খুজি আছে কওকচোন মানে বেয়া পাব লগা নাই বেয়া পালে কামটো নহ'ব ন অলপ উন্নত হ'ব লাগিব হয় প্ৰফেচনেল হ'ব লাগিব ইয়েছ ছবি চোৱাটো মানে আন্দোলন নহয় অঁ ইয়েছ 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 হ'ব লাগিব মানুহৰ এণ্টাৰটেইনমেণ্ট হ'ব লাগিব ৰাইট ৰাইট আৰু অলপ মনোযোগ দিব লাগিব লাগিব মানে সেই কথাটোৱে মানে চাওক এতিয়া সেই একেখন সেইটোৱে আমি কে জি এফো চাইছোঁ একেখন পোষ্টাত এতিয়া যিকেইটা চাইছোঁ ন সেই চিন চাইছোঁ একদম ব্লাৰ মাৰি দিয়ে তাৰমানে ইমান মানে কেমেৰা কোৱালিটি বেয়া কৰিছে আৰু প্ৰেজেণ্টেশ্যনটো থিয়েটাৰ টাইপ হৈ আছে কেইটামানৰ এক্টিং মানে বিৰাট অভাৰ হৈ আছে মানে থিয়েটাৰ টাইপ সেইটো বেয়া পাই লাভ নাই মানে প্ৰস্তুতি পৰাশৰ বাঘ মানে আমাৰ যিমানবিলাক এক্টৰ আছে আৰু প্ৰস্তুতি পৰাশৰ বা উদাহৰণটো লৈ পেলাই গৈছোঁ মানে কোৱালিটি আছে তাক প্ৰেজেণ্টেশ্যনটো দিয়াব লাগিব মানে প্ৰেজেণ্টেশ্যনটো দিয়ালেহে চিনেমাখনৰ লেভেলটো বেলেগ যাব এতিয়া প্ৰস্তুতি পৰাশ বাঘ চিনে এই আবাহন থিয়েটাৰত যেনেকৈ দেখা পাওঁ তেনেকুৱা নিচিনাই লাগি আছে অ' অ' ৰে দৌৰি দৌৰি আহা এফালে কিবা এটা কৈ যাওক এফালে পিছ বেক আহক বেক আহক আমাৰ লাইট নাই আমাৰ নাই নাই এফালে ব্লা মাৰিব এফালে গালি মাৰিব এতিয়া সেইটো প্ৰেজেণ্টেশ্যন এক্টিংটো থিয়েটাৰ থিয়েটাৰ মোৰ লাগিলে এতিয়া বিমল দাই কিবা ক'ব নেকি নালাগে একো নকোৱা মানে মুঠতে মই অনুৰোধ কৰিম একদম বিৰাট অনুৰোধ বাই বাই ন নকয় ক'ব কিবা এটা ক'ব মানে মই এটা কথা সঁচাটো ক'ব হা মানে কোনোবা সময়ত লাগি যায় ন হাতত অঁ লাগি যায় মানে লাগিছে লাগিছে কেমেৰাটো চাব লগা বহুতখিনি আছে কেমেৰাটো মানে মানে শ্বৰ্ট ফিল্ম কৰিব লাগিব কেমেৰামেনটোৱে আৰু বিদুৰ ভাই টাইপৰ হেৰি কৰিব লাগিব আমি গান চান কৰিলে এইটো হৈ থাকে অটো ফোকাচ কৰিলে অকণমান পেনিং কৰোঁতে ফোকাচটো মানে কিবা কেতিয়াবা শ্বিফ্ট কৰিলে টাইমিং অলপ হয় সেইটো প্ৰব্লেম এটা অকণমান দেখা গৈছে মই মানে কেচটো কি ৰাইজে আহক চিনেমাখন চাওক মানে মই এটা কথা আপোনালোকক আজিৰ ডেটত কৈ থৈ দিওঁ আজি ডিজিটেলাইজৰ যুগত পুষ্পা চাইছে কে জি এফ চাই আছে বলিউডৰ চিনেমাই পাত্তা পোৱা নাই এতিয়া যদি সেই এই হ'ব দে আ জোতা যোৱা এয়া কোনোবা কোনো চিনেমা পুৰণা লং পেণ্টটোকে পিন্ধি আৰু কৰিবি আ দে সেইটো টাইপৰ যেতিয়ালৈ কৰিব ন এই প্ৰাঞ্জল দাই ধুনীয়াকৈ কৈ গ'ল কিন্তু এই আন্দোলনত বা অসমীয়া চেণ্টিত চিনেমা কেতিয়াও নচলে হিন্দী চেণ্টিতো চিনেমা নচলে কোৱালিটি লাগিব কোৱালিটি যেতিয়ালৈকে কমাৰ্চিয়েল নহয় প্ৰাঞ্জল দাই আগতে ক'লে নিউজ আমাৰ মৰিগাঁও নিউজ লাইভৰ সাংবাদিক ধুনীয়াকৈ ক'লে বিমল দাই খুব ধুনীয়াকৈ এটা টেকনিকেল কথা এটা কৈ দিলে হেৰিও ক'লে মই বাকী ৰাইজৰ কথা নকওঁ চবেই কৈ আছে যে প্ৰফেচনেলি বস্তুটো ল'ব লাগিব প্ৰেজেণ্টেশ্যন পুৰা ইম্পৰ্টেণ্ট মানে কৰিলে ভালকৈ কওক নকৰিলে মোৰ মতে বিদুৰ ভাই এনেকুৱা টাইপ কওক নহ'লে ফিচা চিনেমাখনো ভাল মানে মানে চিনেমা নহয় ৱেব ছিৰিজ আশা কৰিম এতিয়া লাষ্টত কিবা এটা কৈ যাওক সঁচা মিছা ভালেই লাগিলে আৰু দুশ টকা লাভ হ'ল দুশ টকা লছ হ'ল লাইটটো মোৰ ফিউজ আছে দুশ টকা চকু পানী উলিয়াই দিলে মই উলিয়াব নোৱাৰিলো মোৰ লছ হৈ গ'ল আৰু হয় নেকি বঢ়িয়া বঢ়িয়া থেংক ইউ অঁ লগ পাম চিয়'ৰ থেংক ইউ অঁ চিয়'ৰ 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 কিন্তু এটা কথা ক'ব লাগিব কৈ দিয়ক যিয়ে নহওক অসমীয়া চিনেমা আমাৰ প্ৰাণত আছে লাভৰ প্ৰাণত আছে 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 গতিকে ভাল হওক তাৰমানে কথাটো কওক শুনক এতিয়া এই ভিডিঅ'টো চাই পেলাই বহুতে বেয়া পাব কিন্তু কথাটো হ'ল কি এইটো সত্যতা এইটো সত্যতা কাৰণ এতিয়া চবে ইউটিউবত কে জি এফ দেখি থাকে ইউটিউবত পুষ্পা দেখি থাকে তাৰ প্ৰেজেণ্টেশ্যনটো কি মাইণ্ড ব্লোয়িং এতিয়া ইয়াত আহি যদি মই ব্লাৰ মাৰি থাকে চকুৱেদি ইমান ডাঙৰ পোষ্টাৰ এখনত মানে এখন বেনাৰ হেৰি এখনত স্ক্ৰীণত তেতিয়াহ'লেতো নিশ্চয় সেইটো কেতিয়াও নাহে আৰু আজিৰ ডেটত গোটেই ফুল হোৱা নাইতো আজি ছানডে
ভিডিওটো যদিও আপোনালোকে লেটকে দেখি আছে সানডে ডেটটো মানে ইমান ফুল মানুহ হোৱা নাই এটা কিন্তু আহিছে ডক্টৰ ষ্টেন চাব কাৰণে ই বাচ্চা পৰ্যন্ত এই তাতে ৰখি আছে সেই মানে ক্ৰেজটো এখন হলিউডৰ সিনেমা কাৰণে কোনোবা এক বছৰ কোনোবা তিনি বছৰ ৰখি আছে সেইখন ডক্টৰ ষ্টেনজৰ মানে মানে ক্ৰেডিট আশা কৰিম আহক সেইটো দিন ভাল হওক বেয়া নাপাব মই ভাবোঁ প্ৰস্তুতি পৰাশৰ কোৱালিটি আছে বা বাকী এতখিনি কোৱালিটি আছে সেইটো পেলেন কৰক ধুনীয়াকৈ তাকে আশা কৰিলোঁ মানে লৈ আহক দুটা দুটা পিন্ধাই পেলাই গাঁৱৰ দোকানী এজনী কৰি নেপেলাব অন্ততঃ ধন্যবাদ জয় এখন